নমস্কাৰ ৰাইজ, কেনে আছে আপোনালোক? নিশ্চয় ভালে আছে। এইবিধ শাকবিধ দেখিছেনে, যিবিধক দোৰোণ শাক বুলিও কয়, ডুম শাক বুলিও কয়, আৰু থলুৱা ভাষাত ডুমফুক বুলিও কয়। দেখিছে বগা বগা ফুল হয়। এইবিধ শাকৰ এই ফুলবিধ কাহৰ কাৰণে খুব মহৌ ঔষধি হয়। কাহ হ'লে এইবিধ শাক মৌৰে খাব লাগে। তিনিটা বা চাৰিটা খালেও হয়। আৰু কাহবিধৰ কাহৰ কাৰণে, চৰ্দিৰ কাৰণে এই শাকবিধ খুব ভাল খালে, খাব পাৰিলে। চ' এইটো শাকটো খাওঁতে অকণমান তিতা তিতা লাগে, তো বহুতে খাবলৈ বেয়া পায়। চ' আজি এটা মই এনেকুৱা ধৰণৰ ৰেচিপি দিম, আপোনালোকে গমেই নাপাব যে এইটো খাই পেলাই তিতা লাগে বুলি আপুনি ভাবিবই নোৱাৰে। ইমান ধুনীয়া, আহকচোন আহক মই দেখুৱাওঁ। মই পাতকেইটা ধুনীয়াকৈ ধুই লৈছোঁ, দেখিছেনে? একদম ধুনীয়াকৈ ধুই ল'ব, পানীত তিয়াই নথ'ব দেই, ইয়াৰ নহ'লে ঔষধি গুণটো গুচি যাব। ধুনীয়াকৈ ধুই ল'ব লগে লগে। আৰু ইয়াৰ বাবে লৈছোঁ মই দুটা জলকীয়া, 5 ফুটা নহৰু, আৰু লৈছোঁ এটা পিঁয়াজ আৰু অলপ নিমখ। এতিয়া মই এইখিনি এটা টিফিন বাতিত ভৰাই দিম, এইদৰে ধুনীয়াকৈ ভৰাই দিম। ভৰাই দি ইয়াত নিমখ দিম, নহৰুকেইটা দিম, আকৌ অকণ নিমখ দিম, লাগিলে পিছত দিম, এইখিনি দিম। দি পেলাই এইটো শাকৰ মাৰি দিম। এইবাৰ এটা প্ৰেচাৰ কুকাৰ লৈ তাত অকণ এইদৰে পানী ঢালি দিওঁ। দি পেলাই এইদৰে এনেকৈ টিফিনটো এইদৰে এনেকৈ বহাই দিব। টিফিনটো দি পেলাই হুইচেল মাৰিব দিব। এই বস্তুবিধ ভাততো দিব পাৰে, আপোনালোকে ইচ্ছা কৰিলে এনেকৈও দিব পাৰে, ভাততো দিব পাৰে। দেখিছেনে মই সিজিব দিছিলোঁ, কি ধুনীয়াকৈ সিজি গৈছে। এতিয়া এইখিনি ইয়াতে এটা বাউলত মই ল'লোঁ, লৈ পেলাই ইয়াত পিঁয়াজ দিলোঁ, ধুনীয়াকৈ কুচি কৰি কাটি থৈছিলোঁ, আৰু জ্বলা দিলোঁ, আৰু তেল অকণ দিলোঁ, দি পেলাই এইখিনি ধুনীয়াকৈ সানি লওঁ। দেখিছেনে খুব খুব সোনকালে তৈয়াৰ হৈ গ'ল দোৰোণ শাকৰ এয়া ৰেচিপিটো। এতিয়া আপোনালোকে গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব। আৰু যদি মোৰ ভিডিঅ'টি চাই ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, আৰু বেল আইকনটো ক্লিক কৰিব, তেনেহ'লে আগলৈ দি থকা ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব, ন'টিফিকেশ্যনবোৰ। তো আজিলৈ এৰিলোঁ, ধন্যবাদ।